আনুৰাস্মা ব্লগলে মৰেস্মা আপোনালোক সকলোকে স্বাগতম জনাইছো অন্য এটা ভিডিওলৈ আহিছো। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু মই বৰ্তমান ভালেই আছো। আজিৰ ভিডিঅ'টোত আপোনালোকে থাম্বনেইলখন চাই গমেই পাইছে যিহেতু মই ক্ৰিকেট জগতৰ কথা কিবা এটা ক'ব লৈছোঁ আৰু সেইটোৱে হ'ল মোৰ লগৰ এজনীৰ মানে ক্ৰিকেট খেলত কমেণ্ট্ৰি কৰে। তো সি মানে ভিডিঅ' এটা বনাইছিলে, বনাই মেলি মোক দিছিলে আৰু ভিডিঅ'টো আপোনালোকে চালে গম পাব যে কমেণ্ট্ৰি কৰে আৰু লগতে তাৰ মানে গোটেই কণ্টেক্ট ডিটেইলছখিনিও তাত দিছে। আপোনালোকে যদি কমেণ্ট্ৰি দৰকাৰ হয় তো তাক মাতিব পাৰিব। সি বহুত জেগালৈ যায়ো বাৰু কমেণ্ট্ৰি কৰিবলৈ, কিন্তু তাক আগতে এদিন মই লগ পাইছিলোঁ, তেতিয়া মই কৈছিলোঁ যে ইমান ধুনীয়াকৈ মানে হেৰি কৰে, আমাৰ তাত যিটো খেল যেতিয়া হয় তাকে নিয়ে আৰু সি ইমান ধুনীয়াকৈ কথাবোৰ কয়, হিন্দী ইংলিছ সব ক'ব জানে ভালদৰে, অসমীয়াও কয়। তো আপোনালোকক যদি মানে কমেণ্ট্ৰি দৰকাৰ হয় ক্ৰিকেট খেলৰ কাৰণে তাক মাতিব পাৰিব। কণ্টেক্ট ডিটেইলছখিনি ভিডিঅ'টোতে দিয়া আছে, মই ভিডিঅ'টো প্লে কৰি দিম। আৰু সকলোকে মাঘৰ বিহু বহুত বহুত ওলগ জনালোঁ, লগতে আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আৰু এটা কথা জানেনে, ক্ৰিকেটৰ কথা কওঁতে মনত পৰিছে, যিহেতু মই ক্লাছ এইটত থাকোঁতে আমাক যেতিয়া কুইজ খেলে, মানে কুইজ খেল হয় যে ফাইনেল এনুৱেল যেতিয়া মানে স্পৰ্টছ হয়, তো তাত মানে মোক সুধিছিলে যে মানে আমাৰ টীমটো সুধিছিলে ক্ৰিকেটত কেইটা উইকেট থাকে। তো তাৰ পোনপটীয়া আনচাৰ মই দিছিলোঁ, মানে তেতিয়া দিছিলোঁ কি জানেনে, 13 বুলি। মই একদম একজেক্ট মানে মই ক্ৰিকেটৰ বিষয়ে একোৱেই নাজানো তেতিয়া, আৰু বৰ্তমানেও মই ক্ৰিকেটত ইমান ইণ্টাৰেষ্টিং নহয়। তথাপিতো আমাৰ তাত যেতিয়া খেল হয় মানে মই চাবলৈ যাওঁ, ভাল লাগে আজিকালি। আগতে কিন্তু একোৱেই নাজানো, আৰু ক্ৰিকেটৰ উইকেট 13 বুলি ক'লোঁ, বহুত হাঁহিলে মানে ছাৰহঁতে। আৰু সেই কথাটো মানে যিহেতু সি যেতিয়া মোক ভিডিঅ'টো দিছিলে তেতিয়া মানে মনত পৰিছে ক্ৰিকেটৰ কেইটা উইকেট থাকে বুলি কথাটো মানে মনত পৰিছে, খুব মানে হাঁহিও উঠে এতিয়া, মানে কিবা লাজ লাজো লাগে যিহেতু ক্ৰিকেটৰ উইকেট কেইটা সেইটোকে নাজানো। তো আজি মানে হ'লেও এতিয়া ক্ৰিকেটটো ভাল পাওঁ আৰু, চাওঁ কেতিয়াবা কেতিয়াবা, বহুত বেছিকৈও নাচাওঁ তথাপিতো চাওঁ, ভাল লাগে আৰু। তো ভিডিঅ'টো প্লে কৰোঁ, আপোনালোকে চাওক আৰু যদি আপোনালোকৰ কমেণ্ট্ৰি দৰকাৰ হয় তাক মাতিবও পাৰিব, সি বহুত ধুনীয়া কমেণ্ট্ৰি কৰে, আপোনালোকে ভিডিঅ'ডোখৰ চালে গম পাব। তো আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। आईओसी गैलेक्सी गुवाहाटी 11 और एमएसएस जेपी त्रिवेंद्रम के बीच में पहले बल्लेबाजी करने उतरी है मैदान में एमएसएस जेपी त्रिवेंद्रम की टीम और गेंदबाजी के तौर पर वहां पे आईओसी गैलेक्सी गुवाहाटी 11 ডোখৰ চালে, চাই এতিয়া গম পালে যিহেতু মোৰ লগৰে হয়, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। তাৰ নতুনকৈ ইউটিউব চেনেল এটা খুলিছে, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, গৈ মেলি আপোনালোকে তাত ভিজিট কৰিব পাৰিব। আৰু তাকো যাতে মোক যেনেদৰে মৰম দি গৈছে তাকো তেনেদৰে মৰম দি যাব, আগলৈ সি আগুৱাই যাওক বহুত তাৰে কামনা কৰিছোঁ। আৰু আজি এটা স্পেচিয়েল ৰেচিপিও বনাব লৈছোঁ, ভাবিলোঁ ঘৰতে আছোঁ যিহেতু কেনিও যোৱা নাই, তো ৰেচিপিটোকে অলপকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তো আহকচোন আমি আজি মইনো আজি কি বনাওঁ তাকে অকণমানকৈ দেখুৱাই যাওঁ, আপোনালোকে চাই যাব ভিডিঅ'টো, একদম স্কিপ নকৰিব, সেইখনলৈকে চাব। স্পেচিয়েল ৰেচিপি লৈ আহিছোঁ আৰু মই কমকৈ বনাম যিহেতু, সেইকাৰণে 5 পিচ মাছ লৈছোঁ ইয়াতে আৰু এখন কেৰাহী পাতি ল'লোঁ। এতিয়া তেলখিনি গৰম হৈ ল'বলৈ দিম, ইয়াতে মাছখিনি ফ্ৰাই কৰি ল'ম। আৰু এইখিনি গোটেইখিনি বস্তু চাওক, যিটো মাছ ফ্ৰাই কৰি ল'লোঁ আৰু বাকী এইখিনি মই এতিয়া কাটি কুটি লওঁ, তাৰপাছত বনাম যেতিয়া আকৌ দেখুৱাম তেতিয়া। মই পিঁয়াজ কাটি লৈছোঁ, নহৰু থেতেলিয়াই ল'লোঁ, জলকীয়া গুড়ি অকণমান লৈছোঁ, এইফালে লৈছোঁ হালধি আৰু নিমখ, জলকীয়া দুটা কাটি লৈছোঁ, কেঁচা জলকীয়া। আৰু এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। গেছৰ ফ্লেমটো অন কৰি মই এখন কেৰাহী পাতি ল'লোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিম। কেৰাহীখন গৰম হৈ গৈছে আৰু এয়া মাছ ভাজি লোৱা কেৰাহীখনতে তেল আছিলে, ইয়াৰ পৰাই মই তেল দি দিম। তেল দি তেলখিনি ভালদৰে গৰম হৈ ল'বলৈ দিম। তেলখিনি গৰম হৈ গ'ল আৰু ইয়াতে এতিয়া দি দিম মই পিঁয়াজখিনি। পিঁয়াজখিনি দি ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি ভালদৰে ভাজি লোৱাৰ পিছত ইয়াতে মই থেতেলিয়াই লোৱা নহৰুকণ দি দিম আৰু লগতে দি দিম কেঁচা জলকীয়াখিনি, দি মেলিও ভালদৰে ভাজি ল'ম। আৰু এতিয়া এইখিনি ভালদৰে ভাজি হোৱাৰ পিছত মই গোটেই হালধি মছলা গুড়ি গোটেইখিনি দি লৈছোঁ, দি লৈ ভালদৰে মিক্স কৰি ল'ম।
আৰু ইয়াতে এতিয়া মই দি দিম মটৰখিনি মটৰখিনি অকণমান ভাজি লম অকণমান ভাজি লোৱাৰ পাছতহে মই ফুলকবি দিম এইখিনি প্ৰথম অলপ ভাজি লওঁ ভাজি দেখুৱাই আছোঁ আৰু ইয়াতে এতিয়া মই ফুলকবিখিনি দি দিম ফুলকবিখিনি দিও ভালদৰে লৰাই ল'ম এতিয়া এখন ঢাকনি মাৰি অলপ সময়ৰ কাৰণে ৰাখি দিম আকৌ এইখিনি ঢাকনি খুলি মই অলপ লৰাই ল'লোঁ ইয়াতে এতিয়া দি দিম পানী সিজিবৰ কাৰণে আৰু পানীকণ দি মই আকৌ ঢাকনি মাৰি সিজিবলৈ দিম যিখিনি উতলি গ'ল ভালদৰে এইখিনি ভালদৰে ফুলকবিখিনিও সিজি গ'ল আৰু এতিয়া ইয়াতে মই দি দিম বিলাহীখিনি ওপৰত আৰু বিলাহীখিনি ভালদৰে দি লওঁ এইখিনি এতিয়া বিলাহীখিনি অকণমান হেৰি হৈ যোৱাৰ পাছত ভালদৰে লৰাই দিম গোটেইখিনি মিক্স কৰি দিম আৰু আকৌ মই 5 মিনিটমানৰ কাৰণে ঢাকনি মাৰি সিজিবলৈ দিম তাৰপাছত দেখুৱাই আছোঁ আৰু এইখিনি এতিয়া ভালদৰে হেৰি হৈ গ'ল চাওক সিজি গ'ল গোটেইখিনি বিলাহীও মিক্স হৈ গ'ল আৰু ইয়াতে এতিয়া দি দিম মই মাছকেইডোখৰ মাছকেইডোখৰ দি অলপ সময় আকৌ ঢাকনি মাৰি ৰাখি দিম আৰু এইখিনি হৈ গৈছে এতিয়া ইয়াতে ওপৰতে মই দি দিম কেঁচা ধনিয়া কাটি থৈছিলোঁ ধনিয়াখিনি দি গেছৰ ফ্লেমটো অফ কৰি দিম মাছৰ সৈতে ফুলকবি বিলাহী মটৰ হৈ গৈ ৰেডি আৰু ইয়াৰ চাওক কিমান ধুনীয়া হৈছে এনেদৰে বনালে খুবেই টেষ্টি হয় খাবলৈ এদিন বনাই খাব আপোনালোকে তাৰপাছত মোক কমেণ্ট কৰি জনাব মই যিহেতু এনেদৰে প্ৰায়ে বনাওঁ খুব ভাল লাগে আৰু ভাবিলোঁ আজিও আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তো কেনেকুৱা লাগিলে ৰেচিপিটো কমেণ্ট কৰি জনাব আজিলৈ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু কোনোবাই যদি মোৰ ভিডিঅ' প্ৰথম চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া মোৰ ভিডিঅ'ৰ আহিবলগীয়া ন'টিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পাব আজিলৈ ইমানতে বাই বাই